কাহিনীৰ শিৰোনাম এখন সুখৰ সংসাৰ। অগ্নিপ আৰু ডিম্পল দুয়োৰে বিয়া হোৱাৰ 5 বছৰ পাৰ হৈ গ'ল যদিও নতুনকৈ বিবাহিত দম্পতীৰ মাজত যি প্ৰেম ঘটে আৰু থাকে সেই একেই প্ৰেম এতিয়াও একেই আছিল। স্বামী অগ্নিপ কৰ্মসূত্ৰে চুৰটত থকা বাবে ডিম্পল তেওঁৰ লগতেই আছিল। তেওঁলোক দুয়োজনে ইজনে সিজনক ইমান ভাল পাইছিল যে দুয়োৱে ভাবিছিল যদি আমাৰ মাজত প্ৰেম থাকে তেন্তে যিমান অভাৱ হ'লেও কেতিয়াও আমাৰ দুখ নাথাকে। স্বামীয়ে ভাবিছিল তেওঁৰ লগত পত্নীৰ সম্পৰ্ক আছে, সেয়ে গোটেই জীৱনটো তাইৰ সহযোগ আৰু সান্নিধ্যত কটাব লাগিব। অগ্নিপ ৰাতিপুৱা 8 বজাতেই অফিচলৈ ওলাই যায় আৰু পত্নী ডিম্পলে গোটেই দিনটো অকলশৰে নিজৰ কোঠাতেই কিতাপ পঢ়ি টিভি ফোন চাই সময় কটাবলগীয়া হয়। দিনটো তাইৰ বাবে বৰ আমনিদায়ক হয়। অগ্নিপৰ অনুপস্থিতিয়ে তাইক বৰ অকলশৰীয়া কৰি তোলে। অৱশ্যে অগ্নিপে তাইক অফিচৰ ওচৰৰে ডিলাৰ এটাত সোমোৱাই দিম কৈছিল যদিও তাইহে মন নকৰিলে। তাই সদায় অগ্নিপ অহালৈ বাট চাই ৰৈছিল আৰু সি ঘৰলৈ অহাৰ পাছত একেলগে দুয়ো চাহ ভাত খাইছিল। অগ্নিপেও তাইক এৰি চাহ ভাত একোৱেই নাখাইছিল। মুঠতে কামৰ সময় বাদ দি দুয়োজনে এক মুহূৰ্তৰ বাবেও আঁতৰি থাকিব বিচৰা নাছিল। এদিন অগ্নিপ অফিচৰ পৰা দেৰিকৈ নিশা 10 মান বজাত ঘৰ পালেহি। ইপিনে পত্নী ডিম্পলে তেওঁলৈ বাট চাই চাই বহুত খং উঠিছিল তাইৰ। তাই কান্দি কান্দি বিচনাত শুই আছিল। অগ্নিপে নিজৰ ৰুম পাই দেখিলে যে ডাইনিং টেবুলতে দুভাগ খাদ্য ঢাকি থোৱা আছে। সি পোনে পোনে পত্নীৰ ওচৰলৈ গ'ল। ডিম্পলে বিচনাত বহি উচুপি উচুপি কান্দি থকা দেখি তাইৰ ওচৰলৈ গৈ হাতখন ধৰিবলৈ লওঁতেই ডিম্পলে খুবেৰেই তাক ক'লে, ৰ'বা অগ্নিপ, তোমাৰ আজি ইমান দেৰি কিয় হ'ল? ক'ত আছিলা তুমি? ঘড়ীটো এবাৰ চোৱাচোন কিমান সময় হ'ল? তুমি নাজানা নেকি যে তোমাৰ অবিহনে মই এক মুহূৰ্তৰ বাবেও আঁতৰি থাকিব নোৱাৰোঁ? গোটেই দিনটো তোমাৰ অবিহনে মই কেনেকৈ সময় পাৰ কৰোঁ সেয়া কেৱল মইহে বুজি পাওঁ। তোমালোক পুৰুষবোৰে সেইটো অনুভৱ কৰিব কেতিয়াবা পাৰিবানে? পত্নীৰ অভিমান ভৰা খং দেখি অগ্নিপে মৰমেৰে ক'লে, চোৱা ডিম্পল, ভুল নুবুজিবাচোন, কোম্পানীৰ বছ আহিছিল, তেওঁৰ লগত মিটিঙত থকাৰ বাবে তোমাৰ ফোন ধৰিব পৰা নাছিলোঁ। খং নকৰিবাচোন, আগলৈ আৰু এনেকুৱা ভুল নকৰোঁ কেতিয়াও। এইবুলি কৈ সি পত্নী ডিম্পলক ক্ষমা খুজিছিল যদিও তাই যেন অগ্নিপক ক্ষমা কৰি দিব পৰা নাছিল আৰু দুয়োজনেই খাদ্য নোখোৱাকৈয়ে শুই পৰিল। আচলতে দুয়ো দুফালে মূৰ কৰি শুই আছিল যদিও দুয়োৰে টোপনি অহা নাছিল। হয়তো দুয়োজনে নিজকে গালি পাৰি আছিল যে আচলতে আমি কি কৰি আছো এয়া। আজিলৈকে আমি কেতিয়াও ইজনে সিজনৰ পৰা পৃথক হোৱা নাই কাৰণ আমি বহুত মৰমীয়াল স্বামী স্ত্ৰী। ৰাতি পত্নী ডিম্পলে উচুপি থকা দেখি অগ্নিপে তাইৰ কাষলৈ গৈ সজোৰে তাইক বুকুত সাৱটি লৈ ক'লে, তুমি আচলতে কিয় বেয়াকৈ ভাবিছা? মনটো কিয় বেয়া কৰিছা? আমি ইজনে সিজনৰ পৰা আঁতৰি থাকিব পাৰিম জানো ডিম্পল? স্বামীৰ মৰমত তাই সৰু ছোৱালীৰ দৰে ফেকুৰি ফেকুৰি কান্দি ক'লে, তোমাৰ পৰা আঁতৰ নকৰিবা মোক কেতিয়াও। মোক ক্ষমা কৰিবা, আজি তোমাক একো খাবলৈ নিদিলোৱে। ৰ'বা, মই ভাত দাইল অলপ গৰম কৰোঁগৈ। অগ্নিপেও ক'লে, যোৱা, কিন্তু মই অকলে নাখাওঁ, যদি তুমিও খোৱা তেতিয়াহে ৰেডি কৰিবা। এইদৰেই খং অভিমান জেদবোৰ আঁতৰ কৰি ৰাতি 2 বজাত দুয়ো হাঁহি হাঁহি আহাৰ খাইছিল। লাহে লাহে যেন তেওঁলোকৰ পতি পত্নীৰ দুয়োৰে সম্পৰ্ক আগৰ তুলনাত অধিক মজবুতহে হৈ পৰিল। বিয়াৰ 5 বছৰ পাৰ হ'ল যদিও দুয়োজনেই নিজৰ প্ৰেমত ইমানেই নিমগ্ন হৈ পৰিছিল যে সিহঁতে অনুভৱেই কৰা নাছিল যে তেওঁলোকৰ এতিয়াও সন্তান নাই। পাছদিনা পুৱা অগ্নিপ অফিচলৈ যাবলৈ সাজু হৈছিল, তেনেতে তেওঁৰ ফোনটো বাজি উঠিল। অগ্নিপে জোতাযোৰ পিন্ধি থকা বাবে ডিম্পলেই ফোনটো ৰিচিভ কৰিলে। সিফালৰ পৰা ক'লে, হেল্ল' অগ্নিপ দা, মই ৰাজেশে কৈছোঁ, অফিচলৈ আহিলে নেকি? তাই ক'লে, মই নৌবৌৱেহে কৈছোঁ ৰাজেশ, এইয়া দাদা আছে, কথা পাতা, দিছোঁ ফোন। ফোনটো অগ্নিপক দি তাই ক'লে, তোমাৰ অফিচৰ বন্ধু ৰাজেশ। আচলতে ৰাজেশ অসমৰ ল'ৰা যদিও কৰ্মসূত্ৰে অগ্নিপৰ অফিচৰ কলিং। বয়সত অলপ অগ্নিপতকৈ সৰু হ'ব সি। তেওঁলোকৰ একমাত্ৰ এবছৰীয়া ল'ৰাটোৰ আজি জন্মদিন উপলক্ষে সৰুকৈ পাৰ্টি এটা দিছে আৰু ৰাতিৰ ভাতসাজ খাবলৈ দুয়োকে নিমন্ত্ৰণ জনাইছে।
অগ্নিফ অফিচৰ পৰা অহাৰ পাছত দুয়ো পাৰ্টিলৈ গ'ল। সকলো বন্ধু বান্ধৱী অতিথিসকলে সন্তানটোৰ লগতে ৰাজেশ আৰু তেওঁৰ পত্নীক অভিনন্দন জনাই আছিল। অগ্নিফ আৰু ডিম্পলেও কণমানিটো কোলাত লৈ মৰম শুভেচ্ছা জনালে। তেনেতে ৰাজেশৰ বায়েকে সিহঁত দুয়োকে ক'লে, তোমালোকৰ পৰা এনেকুৱা পাৰ্টি কেতিয়া আশা কৰিম, নিমন্ত্ৰণ জনাবলৈ নাপাহৰিবা। কিন্তু অফিচৰ চিফ ডিলিং মেনেজাৰ সিং ছাৰৰ পত্নীয়ে ক'লে, বিয়াৰ 5 বছৰ পাৰ হৈ গ'ল, কিন্তু তথাপিও তোমালোকে এতিয়াও সন্তানৰ কথা কিয় ভবা নাই? যেতিয়ালৈকে স্বামী স্ত্ৰীৰ জীৱনত সন্তান নাথাকে তেতিয়ালৈকে আমাৰ মৰম আৰু পৰিয়ালক অসম্পূৰ্ণ বুলি কোৱা হয়। কথাবোৰ শুনি শুনি ডিম্পলে মনত কষ্ট অনুভৱ কৰিছিল আৰু চকুলো ওলাই আহিছিল। আচলতে সিহঁত দুয়োজনে ইজনে সিজনক ইমানেই ভাল পাইছিল যে সিহঁতে সন্তান নথকাৰ অভাৱ কেতিয়াও অনুভৱ কৰা নাছিল। অগ্নিৰ্ভয়েও কথাবোৰ শুনি মনত দুখ পাইছিল। পাৰ্টিৰ পৰা ঘৰলৈ অহাৰ পাছত ডিম্পল চিধাই নিজৰ কোঠালৈ গৈ বিচনাত শুই পৰিছিল। স্বামী অগ্নিৰ্ভয়ে তাইৰ মনৰ কষ্ট অনুভৱ কৰি নিজেই দুকাপ চাহ বনাই আনি কোঠালৈ সোমাই গৈ দেখিছিল যে পত্নীয়ে বিচনাত পৰি কান্দি আছে। সি লাহেকৈ চাহকাপ তাইলৈ আগবঢ়াই দি মৰমেৰে বুজাই কৈছিল, চোৱা, ইমান সৰু কথাতনো কিয় কান্দিছা তুমি? তুমি কান্দি থকা দেখিলে মোৰ বহুত দুখ লাগে, চাহকাপ খোৱাচোন। পত্নী ডিম্পলে লাহেকৈ উঠি তাক ক'লে, ইমান ডাঙৰ কথা এটাক সৰু বুলি কিয় ভাবি লৈছা তুমি? তাত মানুহবোৰে কি কৈছিল তুমি শুনা নাছিলা নেকি? যেতিয়ালৈকে আমাৰ ল'ৰা ছোৱালী নাথাকে আমাৰ মৰম ভালপোৱা আৰু পৰিয়াল সকলো অসম্পূৰ্ণ। মই তোমাক নতুনকৈ কিবা ক'ব লাগিবনে নাই বুজাব লাগিব? অগ্নিৰ্ভয়েও পত্নীৰ মনৰ বেদনা বুজি পাইছিল। তাইক সান্তনা দি সি ক'লে, তুমি চিন্তা নকৰিবা একো, আমি কাইলৈয়ে ডাক্তৰৰ ওচৰলৈ যাম। ডিম্পলে কান্দি কান্দি ক'লে, তুমি যি কৰা সোনকালে কৰা, যাতে আমাৰ মৰম ভালপোৱাবোৰ আৰু জীৱনটো কেতিয়াও আধৰুৱা নহয়। আনৰ ঠাট্টা মস্কৰা মই শুনিবলৈ নোৱাৰোঁ, বৰ কষ্ট পাইছোঁ মই। আলোচনা মতে পিছদিনা দুয়ো চিকিৎসালয়লৈ গ'ল। ডাক্তৰে দুয়োকে ভালদৰে চাই কিছু পৰীক্ষা কৰি আনিবলৈ দিলে। সকলো পৰীক্ষা কৰাৰ পাছত দুয়ো ৰিপৰ্টৰ বাবে অপেক্ষা কৰি আছিল। প্ৰায় 4 ঘণ্টামানৰ পাছত ডাক্তৰে দুয়োকে মাতি পঠালে আৰু ৰিপৰ্টসমূহ দেখুৱাই ক'লে, চাওক, আপোনালোকৰ দুয়োৰে ৰিপৰ্ট স্বাভাৱিক নহয়, এই সমস্যাৰ সমাধান আমাৰ হাতত নাই। ডাক্তৰৰ কথা শুনি দুয়োৰে মূৰত যেন সৰগহে ভাগি পৰিল। ডিম্পলে কান্দিবলৈ ধৰাৰ লগতে অগ্নিৰ্ভ মৌন হৈ পৰিল। তথাপি ধৈৰ্য ধৰি সি ডাক্তৰক সুধিলে, ছাৰ, ইয়াৰ কিবা বিকল্প উপায় আছে নেকি, অনুগ্ৰহ কৰি জনাওকচোন। ডাক্তৰে ক'লে, চাওক, এই সমস্যাটো নতুন নহয়, সন্তানৰ ক্ষেত্ৰত বহুতৰে বিভিন্ন ধৰণৰ সমস্যা থাকে, ইয়াক আমি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ। কিন্তু আপোনালোকক এটা উপদেশ দিব পাৰোঁ, যদি ভাবে আপোনালোক দুয়ো দিল্লীৰ IVF হস্পিতাললৈ যাওক, তাত চিকিৎসা কৰিব পাৰিব। ডাক্তৰৰ পৰামৰ্শ শুনি ডিম্পল আৰু অগ্নিভ দুয়ো সুখী হৈ পৰিল। পাছদিনাই অগ্নিৰ্ভে অফিচৰ পৰা ছুটি লৈ পত্নী ডিম্পলৰ সৈতে দিল্লী পালেগৈ। IVF হাস্পতালত চিকিৎসকক দেখুওৱাৰ পাছত ডাক্তৰে ক'লে যে আপোনালোকৰ সন্তান নিশ্চয় হ'ব, চিন্তা নকৰিব, মাত্ৰ 1 বছৰ আমাৰ পৰামৰ্শমতে চলিব। ডাক্তৰৰ বিশ্বাস ভৰা কথাত দুই স্বামী স্ত্ৰী অতি আনন্দিত হ'ল আৰু চিকিৎসা আৰম্ভ কৰিলে। এনেকৈয়ে প্ৰায় 10 মাহৰ পিছত তেওঁলোকৰ জীৱনলৈ নতুনৰ আগমন হ'ল। ডিম্পলে জন্ম দিলে দুটাকৈ ধুনীয়া ল'ৰা। দুয়োজনেই বৰ সুখী হৈ পৰিল আৰু তেওঁলোকৰ প্ৰেম ভালপোৱা অধিক গাঢ় হৈ পৰিল। এনেদৰেই সময়বোৰ পাৰ হৈ গ'ল আৰু আজি অগ্নিভ ডিম্পলৰ পুত্ৰ জন্ম হোৱা 5 বছৰ হ'ল। দুয়োটাকে স্কুলত নামভৰ্তি কৰাই দিছে, কিন্তু আজিও স্বামী স্ত্ৰী উভয়ৰে প্ৰেম বিশ্বাস একেই আছে যিটো 10 বছৰৰ আগতেও আছিল। ব্যস্ততা, সমস্যা, পৰিস্থিতিয়ে এই মৰম ভালপোৱা কেতিয়াও শেষ কৰিব পৰা নাই। কাহিনীৰ নৈতিকতা। পতি পত্নীৰ মাজৰ সম্পৰ্ক হ'ল এক স্বৰ্গীয় বান্ধোন। ইজনে সিজনৰ প্ৰতি হৃদয় ভৰা মৰম, বিশ্বাস দিয়ক আৰু সন্মান জনাওক, তেতিয়াহে সকলোৰে সংসাৰ সুখ আৰু শান্তিৰে ভৰি পৰিব আৰু স্বয়ংক্ৰিয়ভাৱে আজীৱন প্ৰেমৰ বান্ধোনেৰে বান্ধ খাই থাকিব। প্ৰিয় শ্ৰোতা বন্ধু বান্ধৱীসকল, স্বৰচিত গল্পৰ কাহিনীটো কেনে লাগিলে আপোনালোকে মতামত আগবঢ়াব। এইখিনিতে আপোনালোকলৈ অনুৰোধ, যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব। সকলোকে ধন্যবাদ জনালোঁ।